ভাবে এই মুহূর্তত করিমগঞ্জৰ পৰা আহিছে খবৰ। করিমগঞ্জত অবশেষত তুমুল প্রতিদ্বন্দ্বিতার অন্তত কৃপানাথ মাল্লা বিজেপিৰ প্রার্থীগৰাকী জয়লাভ কৰিবলৈ সক্ষম হৈছে। কৃপানাথ মাল্লার জয়লাভ এয়া করিমগঞ্জ লোকসভা সমষ্টিত। স্বাভাবিকতে খুব তীব্র প্রতিদ্বন্দ্বিতাপূর্ণ এখন খেল আমি দেখিবলৈ পালো করিমগঞ্জ লোকসভা সমষ্টিত। কিন্তু অবশেষত মাল্লার হাতত পরাস্ত হল কংগ্রেসৰ হাফিজ রশিদ আহমেদ। শেষ মুহূর্তলৈকে যুঁজি আছিল কিন্তু শেষ জয় নহল হাফিজ রশিদৰ। কৃপানাথ মাল্লার জয় হৈছে করিমগঞ্জ লোকসভা সমষ্টিত। আর ইয়াকে ধৰি অসমত বিজেপিৰ অকলে বিজেপির নখন আসনত জয়লাভৰ খবর। তার বিপরীতে মিত্রতা থাকা দুটা দলের জয়লাভ। মুঠ মিত্রতার সঙ্গে বিজেপির বা এন ডি এর আসনের সংখ্যা ক্ষেত্র 11। আর এটা সময় হয়েছে পুনপতি সম্প্রচার আকো এবার যার আমার সাংবাদিক নবজ্যোতি মহন্ত থাকিব কিছু সময়ের পাছতেই আমি কাষলৈ যাম পুনপতি সম্প্রচার জড়িয়ে। তার পূর্বে আন কেতবোর খবর আহিছে ইতিমধ্যে আমি জানাইছো মাল্লার জয়লাভ কৃপানাথ মাল্লার। ইফালে খন্তেক পাছতেই নরেন্দ্র মোদিয়ে সম্বোধন করব দেশবাসীক। খন্তেক পাছতেই বিজেপির কার্যকর্তা সম্বোধন করব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। নির্বাচনত হেট্রিকর পাছত মোদীর ভাষণ আর কিছু সময়ের পাছতেই কেটামান মুহূর্তের পাছতেই প্রধানমন্ত্রীয়ে দেশবাসীক সম্বোধন করব। অবশ্যই সম্বোধনত কি কথা উল্লেখ থাকে সেয়া হব লক্ষণীয়। দরং ওদালগুড়ি লোকসভা সমষ্টির যেহেতু দিলীপ শইকীয়ার জয়লাভ হয়েছে বিজেপির প্রার্থী, আমার সাংবাদিক নবজ্যোতি মহন্তর সঙ্গে দিলীপ শইকীয়া আছে। নবজ্যোতি মহন্ত, দিলীপ শইকীয়ার প্রতিক্রিয়া আমি জানিব বিচাৰিছো। নিশ্চয়কৈ নিশ্চয়কৈ, আসলে বৃহৎ ব্যবধানত জয়লাভ করলে সক্ষম হয়েছে দরং ওদালগুড়ি লোকসভা সমষ্টির আসলে মিত্রজোঁটৰ বিজেপি মিত্রজোঁটৰ প্রার্থী দিলীপ শইকীয়া। আর ইতিমধ্যে এই বিজয় লাভ করার পিছতে যে প্রমাণপত্র লোক কারণে আগবাড়িছে উপায়ুক্ত কার্যালয়লৈকে আমি ওসরলৈকে যাম, যেহেতু বৃহৎ ব্যবধানত জয় লাভ করবলে সক্ষম হয়েছে। বিগত বারতক এইবার অধিক সংখ্যক ভোটত এই বিজয় সাব্যস্ত করবলে সক্ষম হয়েছে। আমি আপনার ওসরে আছো, শুভেচ্ছা জানাইছো। প্রথমতে আসলে আশা করা ধরনের লাভ করেছে ফলাফল? আশানুরূপ বুলি কব লাগবে, কারণ বেশি আশা করাতো বেয়া। গতি আমি ভাবিছিল যে এবার 4,00,000 ভোটের একটা মার্জিন হব, কিন্তু যেহেতু দলগাঁওত মানে পরিস্থিতিয়ে অন্য রূপ ললে, দলগাঁওত প্রায় 2,00,000 উপর ভোট পালে কংগ্রেস দলে, সেই কারণে আমি ভাবিছিল যে অন্য দলেও ভোট পাব কিছু, সেই কারণে আমার যেটু মার্জিন এই মার্জিনটু প্রায় 3,25,000 আমি নামি আহিবলগা হল। যে নহক, নির্বাচনত জিকাটোয়ে হয়েছে ডাঙর কথা, গতি যো জিতা উই সেকেন্ডার। গতি সেই কারণে দায়িত্ব বাড়িল, দায়িত্ব বাড়িল মানে প্রথমবার কিবা করিব পারিছিল পড়া নাছিল, রাইজে ক্ষমা করেছিল। দ্বিতীয়বার করার লগেলগে, দ্বিতীয়বার জয়ী হওয়ার লগেলগে রাইজর সদায় একটা তীক্ষ্ণ নজর থাকিব। গতি নজর, তীক্ষ্ণ নজরটো কেনেদরে মই সমাহিত করে নিজের মাজত আমি রাইজর আশা আকাঙ্ক্ষাব পূরণ করবা যায়, সেইখিনি কথা আমি প্রাধান্য দিব লাগিব। আর যেহেতু আমি রাষ্ট্রীয় দল আর দিল্লিত বিজেপি সরকার, দিসপুরত বিজেপি সরকার, কোকরাঝার বিটিসিত বিজেপি সরকার, ট্রিপল ইঞ্জিন সরকারে এই যে আকাঙ্ক্ষিত জেলা দুইখন, দরং আর ওদালগুড়ি দুইখনে এসপাইরেশনাল ডিস্ট্রিক্ট, আকাঙ্ক্ষিত জেলা দুখনের যা উন্নয়নের সূচকাঙ্ক আছে, ডেভেলপমেন্ট ইন্ডেক্স যা আছে, ইন্ডিকেটর্স আছে, সেইবিলাকর ক্ষেত্রে যত যত দুর্বলতা আছে সেইবিলাকক আমি সবলতার রূপান্তর করব লাগিব। গতি সম্মুখত আছে প্রত্যাহ্বান, কিন্তু প্রত্যাহ্বান থাকলেও আমার আত্মবিশ্বাস আছে যে এইখানে প্রত্যাহ্বানক নেওচা দি আমি দরং ওদালগুড়িবাসী প্রায় 22,00,000 ভোটারর মাজত আমি সরকারখনের ভাল ভাল কামবিলাক আগবাই লৈ যাবৰ কারণে আমি সক্ষম হম। মূল কাম কি হব যেহেতু দ্বিতীয়বার কারণে? সব বিটিসির যেহেতু ছটা সমষ্টি মূলত, ছটা সমষ্টির বহু মানে কাম আছে, তার ভিতর যোগাযোগ ব্যবস্থার একটা বহুদিনিয়া কিছু অঞ্চলত রাস্তা ঘাটর বা অন্যান্য ধরনের দলং কালভার্টর পর আরম্ভ করে এইবিল কথা আছে, এইবিল কথা একটা উন্নয়নের বিষয় আছে, সেটা একটা কাম করব লাগিব। আনহাতে আন্তঃগাঁথনি নির্মাণের কিছু কাম আছে, শিক্ষার ক্ষেত্রে কিছু কাম করবলগা আছে, রাষ্ট্রীয় শৈক্ষিক প্রতিষ্ঠান কিছু আনবরা যায় নেকি, যেহেতু বিটিসি চুক্তিত কিছু কথা অন্তর্ভুক্ত হয়ে আছে। তার লগেলগে আমি ইয়ার যা উগ্রবাদী বা তেনে ঘটনাবিল সংঘটিত হয়ে আসে বহু বছর বিটিসি, সেইবিল লাই লাই যা 3-4 বছর কমিছে, আমি কেনে একদম উগ্রবাদক একবারে
পুলিয়ে পোখাই উভালিব পাৰো অর্থাৎ বিটিসিত স্থায়ী শান্তি আৰু জাতি জনগোষ্ঠীৰ মাজত সমন্বয় আৰু আন্তৰিকতা বৃদ্ধিৰে কেনেদৰে আমি সমবিকাশ সমমৰ্যাদা আৰু সম অধিকাৰ প্ৰতিষ্ঠা কৰিব পাৰো সেই কথাটোৰ ওপৰত আমাৰ প্ৰথম আৰু প্ৰধান অগ্ৰাধিকাৰ হ'ব। ধন্যবাদ জনাইছোঁ, পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে পোনপটীয়া সম্প্ৰচাৰ যেতিয়া প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আচলতে বিজয়ী প্ৰাৰ্থী দিলীপ শইকীয়াই ইতিমধ্যে কৈছোঁৱেই যে আচলতে প্ৰথম প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ধন্যবাদ ধন্যবাদ জনাইছোঁ নবজ্যোতি এইখিনি তথ্যৰ বাবে আৰু দিলীপ শইকীয়াৰ ইয়াৰ প্ৰথম প্ৰতিক্ৰিয়া লাইভত। আৰু এনেধৰণেই নিজৰ নিজৰ এই আনন্দৰ ক্ষণত যিসকল তেওঁৰ লগত আছে সেইসকলৰ সৈতে কৰমৰ্দন কৰা দেখা গৈছে প্ৰতিগৰাকী প্ৰাৰ্থী। এয়া হৈছে যিসকল প্ৰাৰ্থী জয়লাভ কৰিছে তেওঁলোকৰ বাবে আনন্দৰ ক্ষণ। এই আনন্দৰ ক্ষণটো সকলোৱে উপভোগ কৰিছে প্ৰদ্যুৎ বৰ্তলৈ হওক বা গুৱাহাটীত বিজুলী কলিতা মেধিয়ে হওক বা দৰং ওদালগুৰিত দিলীপ শইকীয়াই হওক বা যোৰহাটত গৌৰৱ গগৈয়ে হওক অথবা ধুবুৰীত ৰকিবুল হুছেইনেই হওক, মুঠতে ঠায়ে ঠায়ে প্ৰতিগৰাকী প্ৰাৰ্থীৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা আৰু সকলোৱে মনৰ আনন্দ প্ৰকাশ কৰি আছে ইয়াত দেখুৱাইছোঁ আমি। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা দৃশ্যবোৰ আহি আছে আৰু স্বাভাৱিকতে এই নিৰ্বাচন অত্যন্ত গুৰুত্বপূৰ্ণ নিৰ্বাচন হিচাপে বিবেচিত হৈ গ'ল। ইফালে চৰকাৰ গঠনক লৈ কাইলৈ এন ডি এৰ বৈঠক অনুষ্ঠিত হ'ব ইণ্ডিয়া এলায়েন্সৰো। এন ডি এৰ বৈঠকত অংশগ্ৰহণ কৰিব দুই কিং মেকাৰ জে ডি ইউ আৰু টি ডি পিয়ে। ইফালে ইণ্ডিয়া এলায়েন্সৰ বৈঠকত অংশগ্ৰহণ কৰিব সকলো মিত্ৰ দলে। চৰকাৰ গঠন কৰিবনে বিৰোধী আসনত বহিব সেই সন্দৰ্ভত সিদ্ধান্ত এলায়েন্সৰ বৈঠকত হ'ব। এক সংবাদমেলত এই কথা জানিবলৈ দিয়ে ইণ্ডিয়া এলায়েন্সৰ নেতা ৰাহুল গান্ধীয়ে। কাইলৈ দুয়োপক্ষৰ বৈঠকৰ পিছতহে স্পষ্ট হ'ব কোনে কেতিয়া গঠন কৰিব পৰৱৰ্তী চৰকাৰ। जो देश में चुनाव के रिजल्ट आए हैं ये मैं तो पहले कहूंगा ये जो रिजल्ट है जनता की रिजल्ट है और ये जनता की जीत है और लोकतंत्र की जीत है। हम पहले से यही कह रहे थे कि ये लड़ाई हमारी मोदी वर्सेस जनता है, लोग हैं। तो 18वीं लोकसभा के चुनाव में हम विनम्रता से जनमत को स्वीकार करते हैं। इस बार जनता ने किसी एक दल को पूर्ण बहुमत नहीं दिया, खासकर सत्ताधारी दल भाजपा ने एक व्यक्ति एक चेहरे के नाम पर वोट मांगा। अब ये स्पष्ट हो गया है कि ये मैंडेट मोदी जी के खिलाफ गया है, ये उनकी राजनैतिक और नैतिक हार है। जो व्यक्ति बार बार अपने नाम से ही हर जगह वोट मांगते थे उनकी ये बहुत बड़ी हार है और नैतिक दृष्टि से ये तो उनको बहुत बड़ा नुकसान हुआ है। जानते हैं कि कांग्रेस पार्टी और हमारे इंडिया गठबंधन से बहुत प्रतिकूल माहौल में चुनाव लड़ा। सरकारी मशीनरी ने कदम कदम पर अवरोध डाला, बैंक खाते सीज करने से लेकर तमाम नेताओं के खिलाफ अभियान चलाया। ये चुनाव इंडिया गठबंधन और कांग्रेस पार्टी सिर्फ एक राजनीतिक दल के खिलाफ नहीं लड़ी थी, ये चुनाव हम बीजेपी एक राजनीतिक दल, हिंदुस्तान के इंस्टीट्यूशंस, हिंदुस्तान का जो पूरा गवर्नेंस का स्ट्रक्चर है, इंटेलिजेंस एजेंसीज, सीबीआई, ईडी, ये सब आधी जुडिशरी, इन सब के खिलाफ हम लड़े थे, क्योंकि इन सब संस्थाओं को, इन सब इंस्टीट्यूशंस को नरेंद्र मोदी जी ने और अमित शाह जी ने कैप्चर करा, धमकाया, डराया। प्रेस की तो मैं बात करता रहता हूं, आपको मतलब
काफी बार कहा है कि आपका भी रोल रहना चाहिए और उस रोल को काफी लोगों ने किया, काफी लोगों ने खुल के किया, काफी लोगों ने छुप के किया और आपके इमोशंस कहां थे हमें मालूम है। लड़ाई संविधान को बचाने की थी, कॉन्स्टिट्यूशन को बचाने की थी और मैं आपको सच बताऊं तो मेरे माइंड में था पहले से, जब इन्होंने हमारा बैंक अकाउंट कैंसिल किया, जब चीफ मिनिस्टर्स को जेल में डाला और इन्होंने राहुल गांधी और कांग्रेस नेता निजर निजर प्रतिक्रिया प्रकाश करिले, स्वाभाविकते या विरोधी भावे एटा आशाप्रद खबर किन्तु एतिया समय होइसे पुनपते सम्प्रचार आको एबार कारण आमार दुजन कोइ সাংবাদিক আছে লাইভত, সিনিয়র এসোসিয়েট এডিটর পার্থজ্যোতি বৰা আৰু ডেপুটি এডিটর নীলভট আচার্য, দুইজনৰ কাষত গৈছো যিহেতু এতিয়াও বহুখিনি তথ্য সন্মুখলৈ আহিবলৈ বাকী আছে। এন ডি এ এতিয়া 291খনত আগবাঢ়ি আছে, ইতিমধ্যে 275খনত এন ডি এ জয়লাভ কৰিছে, ইফালে বিরোধী 198খনত জয়লাভ কৰি আছে, 36খনত এতিয়া লিড লৈ আছে, এন ডি এ 16খনত লিড লৈ আছে। পার্থ আৰু নীলয় হয় জয়ন্ত, এটা পৰিসংখ্যা আমাৰ হাতত আহিছে, আপুনি ক্ষমা কৰিব প্রাঞ্জল, আপোনাৰ এটা পৰিসংখ্যা আমাৰ হাতত পৰিষ্কাৰ হৈছে, 275খন আসন বিজেপি প্লাছে লাভ কৰিছে, অৰ্থাৎ বিজেপি প্লাছে মেজিক নম্বৰ স্পৰ্শ কৰিছে, চৰকাৰ গঠন কৰাৰ দিশত পথ প্ৰশস্ত হৈছে। তেওঁলোকে আসন পাব কিমান, 290ৰ পৰা 291খন, ইয়াৰ বিপৰীতে কংগ্ৰেছ প্লাছে আসন পাব 230ৰ পৰা 234খন। কিন্তু ৰাহুল নীলয় আপুনি মন কৰিব, ৰাহুল গান্ধীৰ সংবাদ মেলত এজনে প্ৰশ্ন উত্থাপন কৰিছিল সাংবাদিকে, আপোনালোকে চৰকাৰ গঠন কৰাৰ কুচকাৱাজ আৰম্ভ কৰিব নেকি? তেতিয়া ৰাহুল গান্ধীয়ে কিন্তু চৰকাৰ গঠন কৰাৰ কুচকাৱাজ আৰম্ভ নকৰোঁ বুলি কোৱা নাই, বিৰোধী এখন শুৱনি কৰিম বুলি কোৱা নাই, অৰ্থাৎ চৰকাৰ গঠন কৰাৰ কথা নস্যাত কৰা নাই ৰাহুল গান্ধীয়ে। এতিয়া কেনেকৈ চৰকাৰ গঠন কৰিব সেয়া অন্য বিষয়, আমি পৰৱৰ্তী সময়ত বিশ্লেষণ আগ্ৰহম। কিন্তু নীলয়, আপুনি অসমৰ কিছু আপডেট দিব বিচাৰিছিলে ৰাহুল গান্ধীয়ে কৈছে যে